সো ভিউয়ার্স আজি আমি বনাম মেথিৰ লগত মটৰ দি পেলাই এটা সবজি আৰু তাৰ কাৰণে আমি লৈ লৈছো এটো গ্ৰীন যেটো মেথি শাক আছে সেইটো আৰু এটো মেথি শাকৰ লগত আমি মটৰ দি ৰেচিপিটো প্ৰিপেয়াৰ কৰিম মটৰটো আমি ইয়াত লৈ লৈছো সিজাই দিম এটো আৰু পানীৰ লগত ইয়াত আছে আদা নহৰু আৰু কেঁচা জলকীয়া পেষ্ট মিক্সিত আমি এটো পেষ্ট বনাই লৈছো ইয়াত আমি পিয়াজটো চপ কৰি লৈছো ইয়াত আমি মেথি শাকটো লৈ লৈছো এতিয়া মিক্সাৰত আমি এটো পেষ্ট বনাই লম মেথি শাকৰ পেষ্ট এতিয়া আমি টমেটোৰ পেষ্টটো বনাই লৈছো পিউৰিটো মিক্সিত দি পেলাই ইয়াত আমি হোৱাইট অয়েল দি দিছো এতিয়া আমি পিয়াজখিনি আমি ইয়াত দি ভাজি লম পিয়াজখিনি আমি ভাজি লৈছো এতিয়া আমি আদা আৰু নহৰু আৰু কেঁচা জলকীয়া যেটো পেষ্ট বনাইছিলো সেইটো ইয়াত দি দিম আদা আৰু নহৰুটো অলপ ভাজি লোৱাৰ পিছত এতিয়া আমি যেটো পেষ্ট বনাই ৰাখিছিলো মেথি শাকৰ সেইটো আমি মেথি শাকৰ পেষ্টটো ইয়াত এতিয়া দি দিম এতিয়া আমাৰ মেথি শাক যেটো আছে সেইটো ৰেডি হৈ গৈছে ওপৰত আমি দি দিম যেটো পেষ্ট বনাইছিলো আমি বিলাহী সেইটো বিলাহী পেষ্টখিনি আমি ইয়াত দি দিম ইয়াত আমি মটৰ পনীৰৰ যেটো মছলা আছে সেইটো মছলা আমি ৰেডিমেড মছলাটো দি দিম এতিয়া আমি ওপৰত দি দিছো অলপ গাখীৰ আৰু এতিয়া 200 ml গাখীৰ দিয়াৰ পিছত ইয়াত আমি ওপৰত দি দিম অলপ বাটাৰ সো এতিয়া আমাৰ থিকনেসটো আহি গৈছে আৰু আমাৰ প্ৰিপাৰেচনটো ৰেডি হৈ গৈছে মেথি আৰু মটৰৰ যেটো প্ৰিপাৰেচন আছিল সেইটো আমি ইয়াত বনাই লৈছো আৰু ওপৰৰ পৰা আমি অলপ ক্ৰীম দি দিম ইয়াত ফ্ৰেছ আমুল ক্ৰীম ইয়াত অলপ দি দিম আপোনালোকে দেখিবলৈ পাইছে এটো থিকনেসটো আহি গৈছে সো আমি মটৰ আৰু মেথিৰ যেটো প্ৰিপাৰেচন ৰেডি কৰিছো সেইটো ফ্ৰাইড ৰাইস আৰু প্লেন ৰাইসৰ লগত সাৰ্ভ কৰিব পৰা যায় ৰুটি পৰাঠা আৰু পুৰিৰ লগতো খাব পৰা যায় সো ভিউয়াৰ্স কেনেকুৱা লাগিলে আমাৰ ভিডিওখন চাই আপোনালোকে কমেন্ট বক্সত জনাব আৰু এনেকুৱা ৰেচিপিবিলাক চাই থাকিবৰ কাৰণে আমাৰ চেনেলখন অলপ সাবস্ক্ৰাইব কৰি দিব সো আজি ভিডিওখন ইমানতে সামৰিছো থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং